হোজাৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে ভুয়া চিকিৎসকৰ দপদপনি। ৰোগীৰ জীৱনক লৈ হেতালি খেলিছে একাংশ অৰ্ধশিক্ষিত লোকে। চিকিৎসা বিজ্ঞান অধ্যয়ন নকৰাকৈ ষষ্ঠ শ্ৰেণীলৈকে পঢ়া ধৃত চিকিৎসকৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে ৰোগী তথা সাধাৰণ ৰাইজ। খবৰ অনুসৰি বুধবাৰে এগৰাকী ৰোগী গৈছিল চিকিৎসাৰ বাবে। তেতিয়া ধৃত চিকিৎসকজনে হাতুৰিৰে শৰীৰৰ বিভিন্ন অংশত হাতুৰি মাৰি মাৰি চিকিৎসাৰ চলোৱাৰ অভিযোগ তুলিছে ভুক্তভোগীয়ে। ষষ্ঠ শ্ৰেণীলৈকে অধ্যয়ন কৰা ধৃত চিকিৎসকজন হৈছে মুৰাজাৰ চামচাৰী বজাৰৰ এ এইচ চৌধুৰী। এতিয়া সাধাৰণ ৰাইজৰ প্ৰশ্ন, যিগৰাকী লোকে মেট্ৰিকৰ দেউনা পাৰ হোৱা নাছিল সেইগৰাকী লোকে কেনেকৈ চেম্বাৰ খুলি চিকিৎসাৰ সেৱা আগবঢ়াই আছে? তেওঁ কলিকতাৰ পৰা আৰ এম প্ৰি ডিপ্ল'মা লৈ কেনেদৰে ডাক্তৰ লিখিব পাৰিলে, এয়ো এক নুবুজা সাঁথৰ হৈ ৰৈছে। এতিয়া ভুক্তভোগীয়ে উপায়হীন হৈ হোজাই স্বাস্থ্যৰ যুটীয়া সঞ্চালকৰ ওচৰত অভিযোগ দাখিল কৰিব বুলিও দাবী তুলিছে। কালি মোৰ মানুহজনী মানে মাহীয়েকৰ ঘৰত ফুৰিবলৈ গৈছিলে, আৰু তেতিয়া তাইৰ পেটত বহুত পেইন হৈ আছিলে, বিষাই আছিলে। তেতিয়া মোক ফোন কৰিছিলে, মই কৈছিলোঁ তাৰে ডক্টৰ দেখুৱাই লোৱা, যদি কোনোবা আছে বা ফাৰ্মাচীত গুচি যোৱা। তাইও নাৰ্ছিং কৰিছে, এজ এ নাৰ্ছিঙত আছিলে তাই। তেতিয়া মানে চামৰালীস্থিত এ এইচ মেডিকেল হলত গৈছিলে তেওঁ, কিবা ডক্টৰ এজন আছিলে, তাইও ডক্টৰ বুলি পৰিচয় দিছিলে তাইক। তেতিয়া তাইক পেটৰ পেইনৰ কাৰণে তাইক কৈছিলে তুমি তাত যোৱা, তেওঁৰ চেম্বাৰ এখন আছে, চেম্বাৰত লৈ গৈছিলে। চেম্বাৰত লৈ যোৱাৰ পিছত তাইক ট্ৰিটমেণ্ট আৰম্ভ কৰিলে, এটা হাতুৰিৰে তেওঁ ট্ৰিটমেণ্ট আৰম্ভ কৰিলে। কৰি পেলাই তেওঁৰ কিছুমান তাইক তেওঁ হাত দিছে, স্পৰ্শ কৰিছে, তেওঁক তাই মোক অৱগত কৰিছে। কৰাৰ লগে লগে মই ঘটনাস্থলীত গৈছোঁ, আৰু যোনখন পেচেণ্ট লিখিছে সেই পেচেণ্টত তেওঁ ডক্টৰ তেওঁ লিখাই আছে, বাৰু সেইখিনি ক'বলৈ নাযাওঁ। কিন্তু আমি খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত মই গৈছিলোঁ, গৈ পেলাই দেখিছিলোঁ এই সোধ পোছ কৰিছোঁ মানুহক, তেওঁ আচলতে সঁচাই ডাক্তৰ নেকি, কাৰণ তেওঁ মহিলা মোৰ মানুহজনৰ লগত যি কৰিছে। মোৰ সোধ পোছ কৰাৰ লগে লগে উৰহী গছৰ উল ওলাই গ'ল, কাৰণ তেওঁ এজন মাদ্ৰাছাত পঢ়ি আছিলে। ইয়াৰ পিছত তেওঁ এইট পাছ, মাত্ৰ এইটলৈকে পঢ়িছে। তেওঁ নিজকে ডক্টৰ বুলি পৰিচয় দি বিগত বহু দিনৰ পৰা চামৰালী বজাৰত তেওঁ এখন ফাৰ্মেচী খুলি ডক্টৰ বুলি পৰিচয় দি মেডিকেল চলাই আছে। আচলতে ইয়াৰ পিছত মই গম পোৱাৰ লগে লগে তেওঁক সোধ পোছ কৰিবলৈ গৈছিলোঁ, কিয় তেওঁ আপুনি এনেকুৱা বেয়া ইংগিত দিছে মোৰ মাইকীজনী। তেতিয়া মোক আক্ৰমণৰ চেষ্টা চলাইছিলে। ইতিমধ্যে মই ঘটনা সংক্ৰান্তত মুৰাজাৰ থানাত হওক বা মেডিকেল বিভাগৰ লোকসকলৰ লগত আলোচনা কৰি অভিযোগো দিছোঁ, যাতে এই সংক্ৰান্তত মই ন্যায় পাওঁ। মই যাতে ন্যায় বিচাৰিছোঁ, মোৰ মাইকীলৈ যি হৈছে সেই মই ন্যায় বিচাৰিছোঁ।